আনফালে বৰপেটা সদৰ আৰক্ষীৰ জিম্মাত থকা গুজৰাটৰ বিধায়ক জিগ্নেশ মেভানিক সাক্ষাৎ কৰিছে কমলাখ্য দে পুৰকায়স্থই। মেভানিক সাক্ষাৎ কৰি বিজেপি চৰকাৰক তীব্ৰ সমালোচনা কৰিছে পুৰকায়স্থই। কি ধৰণে সমালোচনা কৰিলে, কি কি ব্যক্ত কৰিলে, তেওঁৰ প্ৰতিক্ৰিয়া কি, এই মুহূৰ্তত আগবঢ়াম। প্রক্রিয়া যেটু সাল যেটু করা হয়েছে ইতিমধ্যে মানে গম পাইছে আর আমি আগন্ত দিনত তার কারণে যা করবল আছে আমি করিম বারো কিনা একটা কথা একটা ওলাই আছে কিন্তু এই আমি এটা ফাইনাল একো বস্তু পোয়া নাই কিন্তু এই আমি স্টাডি করে আছো কি আছে কি কেস দিবলা কোনোবা কেস দিছে তার কারণে কি কেস দিছে কি দিয়া নাই আমি হয়তো বা তার কারণে স্টাডি করি কেনে আমি গোটে বস্তু উলাম এতিয়া জানা নাই। গুৱাহাটীত দুৰ্ধৰ্ষক গাড়ী চোৰক কৰা হৈছে গ্ৰেপ্তাৰ। বশিষ্ঠ আৰক্ষীৰ জালত পৰিছে গাড়ী চোৰ হিতেন নাৰ্জাৰী। বৃহস্পতিবাৰে নিশা বেলতলাৰ পৰা চুৰি কৰিছিল এখন বলেৰ' বাহন। লক্ষ্মী মন্দিৰৰ পৰা চুৰি কৰিছিল AS27B0393 নম্বৰৰ বলেৰ' বাহনখন। বাহনৰ গৰাকীয়ে খেদিক খেদিক কৰায়ত্ত কৰিছিল দুৰ্ধৰ্ষ গাড়ী চোৰটোক। ঘটনাস্থলীৰ পৰা পলায়ন কৰে আন এটা গাড়ী চোৰে। বাহনৰ গৰাকীয়ে গাড়ী চোৰক কৰায়ত্ত কৰি চমজাই দিয়ে আৰক্ষীক এইটো হৈছে সেয়া গাড়ী চুৰি চক্ৰৰ সৈতে জড়িত থকা লোক। আমি এক্সক্লুসিভলি দেখুৱাইছোঁ সেই দৃশ্য। গুৱাহাটীত এই দুৰ্ধৰ্ষক গাড়ী চোৰক কৰা হৈছে গ্ৰেপ্তাৰ। বশিষ্ঠ আৰক্ষীৰ জালত পৰিছে হিতেন নাৰ্জাৰী নামৰ এই গাড়ী চোৰটো। বৃহস্পতিবাৰে নিশা বেলতলাৰ পৰা চুৰি কৰিছিল এখন বলেৰ' বাহন। লক্ষ্মী মন্দিৰৰ পৰা চুৰি কৰিছিল AS27B0393 নম্বৰৰ বলেৰ' বাহনখন। বাহনৰ গৰাকীয়ে খেদি খেদি কৰায়ত্ত কৰে দুৰ্ধৰ্ষ এই গাড়ী চোৰটোক। তো এখন গাড়ী আছিলে লক্ষ্মী মন্দিৰত আপোনাৰ। তাৰপিছত আমি মোৰ লগৰটোৰ লগত আপোনাৰ মেগা প্লাজাৰ ওচৰত বহি আছিলোঁ গাড়ীখনত। এই গাড়ীখন আমাৰ আগেৰে পাৰ হৈছে। তেওঁ মোৰ লগৰজনে ক'লে যে এখন টুৰ গাড়ী যেন পাইছোঁ। তেতিয়া আমি পিছা কৰি গ'লোঁ, গৈ পেলাই দেখা পাইছোঁ যে হয় গাড়ীখন। তাৰপিছত আমি ৰখালোঁ, ৰখাই পেলাই এখন গাড়ী ৰখাই মানুহ এটা পলাইছিলে। তেওঁ মোৰ লগৰটো খেদা মাৰি গৈ পেলাই তাক ধৰিলে। ধৰি পেলাই আমি পুলিচক মাতিলোঁ, মাতি পেলাই গতাই দিলোঁ আৰু এতিয়া চোৰজনক। তাৰপিছত গোটেই মোৰ এতিয়া নিজৰ অৰিজিনেল চাবিটোও কাম নকৰে এখন গাড়ীত। সি নিজে গোটেই চব বনাই লৈছে নিজৰ। বশিষ্ঠৰ সাংবাদিক উৎপল হালৈৰ সৈতে ফোনযোগে সংযুক্ত হৈছে। উৎপল হালৈ নিজেই খেদি খেদি গৈছিল, নিজৰ গাড়ীখন তেওঁলোকে বহি থকা অৱস্থাতে দেখিছিল বুলি ভাষ্য আগবঢ়াইছে। তাৰপিছত শেহতীয়া কি আছে আপোনাৰ হাতত খবৰ জানিম। এটা কথা উল্লেখ কৰিব লাগিব যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত আৰক্ষী প্ৰশাসনে এতিয়া যিধৰণে নিৰাপত্তা দিব লাগিছিলে সেই নিৰাপত্তা দিয়াত ব্যৰ্থ হৈ পৰিছে, যাৰ ফলত স্বত্বাধিকাৰীয়ে নিজে পহৰা দিব লগা হৈছে নিজৰ বলেৰ' বাহনখন। এই মুহূৰ্তত মই নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ জেতাৰ্থে দুটা কথা উল্লেখ কৰিব বিচাৰিছোঁ। যিগৰাকী স্বত্বাধিকাৰী আছিল তেখেতৰ নাম হৈছে মুক্তিৰাম চান্দিল্য আৰু তেখেতে নিজৰ ব্যৱসায় কৰা সূত্ৰে নিশা 3 বজাত তেখেতে ব্যৱসায়ৰ কামত ঘূৰি আছিলে আৰু ৰাজপথত ঘূৰি থকা সময়ত মহানগৰীৰ যেতিয়া 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ মেঘা প্লাজা আছে বশিষ্ঠ চাৰিআলিৰ লগত, সেই মেঘা প্লাজা তেখেতে নিশা চাহ খাই আছিলে আৰু চাহ খাই থকা অৱস্থাত তেখেতে দেখিছিলে যে সন্মুখেৰে তেখেতৰ গাড়ীখন পাৰ হৈ গৈছিলে। লগে লগে তেওঁৰ বন্ধু হওক তেওঁক কৈছিলে যে গাড়ীখন খেদিব লাগে আৰু তেখেতসকলে নিজে খেদি লৈ গৈছিলে। লৈ গৈ বালুঘাট অঞ্চল আছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰত থকা যি হেলথ চিটি হস্পিটেল আছে হস্পিটেলৰ সমীপত গাড়ীখন খেদি কৰায়ত্ত কৰে আৰু লগতে দুজন চোৰ আহিছিলে, তাৰে এজন চোৰক গ্ৰেপ্তাৰ কৰিছে আৰু আনজন কিন্তু এই আন্ধাৰৰ সুযোগ লৈ বা মাত্ৰ দুজন লোকে আছিলে সেইবাবে এজন চোৰ পলাই সাৰে আৰু যিগৰাকী পলাই গৈছে তেওঁ ইতিমধ্যে আৰক্ষীয়ে তৎপৰতাৰে অভিযান চলা বুলি উল্লেখ কৰিছে আৰু আৰক্ষীয়ে সেইজনকো বিচাৰি ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। কিন্তু যিগৰাকীক গ্ৰেপ্তাৰ কৰিছে তেওঁৰ নাম হৈছে জিতেন নাৰ্জাৰী। এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব লাগিব, যিগৰাকী জিতেন নাৰ্জাৰী ইতিমধ্যে কৰায়ত্ত কৰিছে বা গ্ৰেপ্তাৰ কৰিছে তেওঁৰ পৰা কিন্তু এটা বিশেষ সঁজুলি ইতিমধ্যে উদ্ধাৰ কৰিছে, যিটো সঁজুলিৰ সহায়ত গাড়ীখনৰ যিমান চেন্সৰ লগাই থাকিলেও, যিহেতু আজিকালি ডিজিটেল যুগ আৰু এনে সময়তে চাউণ্ড চেন্সৰ থাকে, GPS চেন্সৰ থাকে, সমান্তৰ থাকে, SDL চেন্সৰ থাকে, এই সকলো চেন্সৰ কিন্তু সেই মেচিনটো বা সেই যি অত্যাধুনিক সা সঁজুলি ইতিমধ্যে হিতেন নাৰ্জাৰীৰ পৰা জব্দ কৰিছে সেই সঁজুলিৰে কিন্তু কাটি লোৱা হৈছিলে গোটেই চিষ্টেমটো। আৰু যোৱাকালি নিশা যি সময়ত ধৰা এই GPS যিটোৰ কথা আপুনি কৈছে, GPS কাটিং বা যিটো ডিভাইচ আমি দেখি আছোঁ নিউজ 18ৰ দৰ্শকক দেখুৱাই আছোঁ, এই ডিভাইচটোৰ জৰিয়তে মানে আপুনি ট্ৰেকো কৰিব নোৱাৰে। যদি ক'ৰবালৈ গৈ থাকে তাতে যদি সেই চেন্সৰ লাগি থাকে, য'ত ট্ৰেকিং কৰাৰ সুবিধা থাকে বা ট্ৰেকাৰসমূহ লগোৱা থাকে, সেইসমূহো কাম নকৰে বুলি জনাইছে নেকি আৰক্ষীয়ে? হয়, আৰক্ষীৰ ফালৰ পৰা সেই স্পষ্ট কৰিছে আৰু যোৱাকালি সেই ব্যৱহাৰৰ বাবে বা গ্ৰেপ্তাৰ হোৱাৰ পিছত দিয়েহি যেতিয়া তেখেতক সোধোৱা হৈছিলে বা আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা সেই বস্তুটো প্ৰেক্টিকেলি দেখুৱাই দিব কোৱা হৈছিলে, সেই সময়ত দেখুৱাই দিছিলে যে সেই এনেকুৱা এটা এইটো ডিভাইচ ওলাইছে যি ডিভাইচেৰে GPS নহয়
যি ধৰণৰ আপোনাৰ সেন্সৰ থাকে সকলো সেন্সাৰৰে তেওঁ সেই মেচিনটোৰে বা সেই সঁজুলিটোৰে বিনষ্ট কৰি দিব পাৰে, নষ্ট কৰি দিয়াৰ পিছত পৰৱৰ্তী পৰ্যায়ত গাড়ীখন লৈ উঠাব পাৰে। অৰ্থাৎ যি ধৰণৰ অত্যাধুনিক যি ধৰণৰ চুৰৰ পৰা হাত সাৰিবলৈ ক্লাছ ডিছত লগ লগোৱা থাকে, অন্যান্য বিভিন্ন ধৰণৰ সঁজুলি থাকে বা বিভিন্ন ধৰণৰ চেঞ্চৰ থাকে, সকলো চেঞ্চৰৰ কাম কিন্তু নষ্ট কৰি পেলাই এই যিটো চেঞ্চাৰ আছে আৰু সেই চেঞ্চাৰটোৰে সকলো চেঞ্চৰ কাটি দিয়া হয়। সেই অত্যাধুনিক সঁজুলি লৈ এতিয়া গুৱাহাটী মহানগৰীত এই হিতেন মাজাৰী আহিছে, তেজপুৰৰ পৰা আহি গুৱাহাটী মহানগৰীৰ গণেশগুৰি বাখৰপাতি এনেদৰে নিপুৱতি নিশা হওক বা নিশা দুভাগ নিশা এনেদৰে বলেৰ' বা ঠাইচুকীয়া বাহন চুৰি কৰাত ইতিমধ্যে নামি পৰিছিলে। মই উল্লেখ কৰিছোঁ এই বাহনখন কিন্তু বশিষ্ঠ চাৰিআলি লক্ষ্মী মন্দিৰৰ সমীপত আছিলে। যিগৰাকী স্বত্বাধিকাৰীৰ নাম উল্লেখ কৰিছো, চান্দিল্য, চান্দিল্যই এই বাহনখন থৈ নিজৰ ব্যৱসায়িক কামৰ সূত্ৰত নিশা ঘূৰি আছে। নিশ্চয় উৎপল হালৈ, যদিহে তেওঁলোকে স্বচক্ষে নেদেখিলেহেঁতেন তেতিয়াহ'লে হয়তো বাহনখন কেতিয়াও তেওঁলোকে আৰু কৰায়ত্ব কৰিব নোৱাৰিলেহেঁতেন। পৰৱৰ্তী সময়ত যথেষ্ট কষ্টকৰ হ'লহেঁতেন সেই বাহনখন বিচাৰি উলিওৱাত, কাৰণ অত্যাধুনিক সঁজুলি লৈ তেওঁলোক আহে। উৎপল হালৈ, মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ।